ঠিকেই এয়া আসনৰ অংক জংকপংক কেৱল বিজেপিতে সেয়া হৈছে নে কংগ্ৰেছত হৈছে আপোনাক জনাই যাম আছে চৈধ্য লাগে পোন্ধৰক কি হ'ব এতিয়া আসনক লৈ এতিয়া সকলোৰে মাজত ভিতৰিয়ে ভিতৰি লাগিছে এখন যুদ্ধ এই যুদ্ধত ৰমেন্দ্ৰ নাৰায়ণ কলিতাই শেহতীয়াকৈ কি ক'লে আমিতো ইতিমধ্যে চাৰিখন আসনৰ কথা কৈছোঁ যে আমাৰ চৈধ্যটা লোকসভা সমষ্টিয়ে চাৰিখন আসন আমাক দিব লাগে আৰু চাৰিখন আসন যদি আমাক দিয়ে তেতিয়ালে মই ভাবোঁ যে আমি চাৰিখন আসনতে আমি জয়যুক্ত হ'ব পাৰিম যি সময়ত বিজেপিৰ সভাপতিগৰাকীয়ে এজিপিক কৈছে তেওঁলোকক এখন আসন দিব সেই সময়ত চাৰিখন আসনৰ আশাবাদী ৰমেন্দ্ৰ নাৰায়ণ কলিতা আনকি তেওঁলোকে কৈছিল যে তেওঁলোক উপযুক্ত অৱশ্যে সাতখন আসনত সাতখন স্থানত সাতটা সমষ্টিত তেওঁলোক যথেষ্ট ষ্ট্ৰং তেওঁলোক জিকিবই তথাপিতো যিহেতু বিজেপি বিগ ব্ৰাদাৰ গতিকে তেওঁলোকে বিচাৰিছে যে ঠিক আছে চাৰিখন আসন আমাক লাগিব কিন্তু এখন আসন মানি লোৱা নহ'ব সমষ্টি আমি চাৰিটা মানে ছয় সাতটা টানি আমাৰ কোচকাৱাজ চলাইছোঁ আমাৰ হৈছে বৰপেটাখন মঙলদৈ তেজপুৰ আমাৰ গুৱাহাটী কাজিৰঙা আৰু ইফালে যোৰহাট এনেকৈ এইকেইটা সমষ্টিয়ে আমাৰ কাৰণে যথেষ্ট মানে ভাল চিট বুলি আমি ইতিমধ্যে গণ্য কৰিছোঁ সৌ সেইদিনা যেতিয়া ভৱেশ কলিতাই কৈছিল যে অগপক এখন আসন দিয়া হ'ব অসম গণ পৰিষদক লগে লগে উভতি ধৰিছিল অগপৰ নেতাই তাৰ পাছতে ভৱেশ কলিতাই সুৰ সলাই ক'লে নহয় এখনত আমি জিকাই আনিম বুলি কৈছোঁ অগপক বিচাৰিব পাৰে তিনিটাই খেলিব পাৰে কিন্তু এইবাৰ আমি এটা দিবই লাগিব তেওঁলোক জিতাম এইটো কৈছোঁ যে অসম গণ পৰিষদে জিতিব এইবাৰ অগপৰ যি হাতীৰ প্ৰতীক আছে হাতীৰ প্ৰতীকতে এজন সাংসদ পাবলৈ সক্ষম হ'ব এয়া ক'লোঁ আপোনাক শাসকীয় দলৰ কথা বিৰোধীৰ কি হৈছে বিৰোধীৰটো এলায়েন্সলৈ গৈ এতিয়া পোন্ধৰটা হ'ল দল ইয়াৰ লগে লগে ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে ক'লে আমি চুপ্ৰিম ছেক্ৰিফাইচ কৰিছোঁ এই সময় হৈছে আমাৰ মহাত্যাগৰ চূড়ান্ত ত্যাগৰ চূড়ান্ত ত্যাগ অবিহনে আমি কিন্তু সফলতা লাভ নকৰোঁ গতিকে পোন্ধৰৰ পৰা হ'লগৈ চৈধ্য আসন আছে এইফালে চৈধ্য এতিয়া বাকী থকা চৈধ্যটা দলক যদি একো একোটাকৈ আসন দিয়া হয় সেয়া সম্ভৱনে কংগ্ৰেছে মাত্ৰ এখনে আসন ল'বনে কেনেকৈ এতিয়া সম্ভৱ হ'ব আৰু কোনে কোনে ত্যাগ কৰিব চুপ্ৰিম ছেক্ৰিফাইচ কৰিবলৈ কোন কোন সাজু হ'ব অথন্তৰ বহু ডাঙৰকৈ লাগিছে কাক মনাব কোনে এইবাৰলৈ ত্যাগ কৰিব অহাবাৰলৈ কাক কাক টোপ দিয়া হ'ব কোনে কোনে অহাবাৰৰ বাবে সৈমান হ'ব আসন নিদিয়াকৈ কোনে কোনে সহায় কৰিব থাকিবনে এলায়েন্সৰ সৈতে বিৰোধীৰ এই পোন্ধৰটাৰ এলায়েন্সৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে সেয়েহে কটাক্ষ কৰিছিল ৰাতিটোৰ ভিতৰতে কিবা এটা দল খুলি দিলে আৰু সেয়া তেওঁলোকৰ মহাজোঁট বুলি তেওঁলোকে যদি কয় তেতিয়াহ'লে তেনেকুৱা বহু দল মই খুলি দিম অসমৰ চৈধ্যখন লোকসভা সমষ্টিৰ বাৰখন আসনেই দখল কৰিব বুলি বিজেপিয়ে যেতিয়াই ঘোষণা কৰি দিলে এক প্ৰকাৰ ৰণশিঙা বজাই দিলে তাক উভতি ধৰি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই লগে লগে চৈধ্যখনৰ চৈধ্যখন আসনতেই জয়ী হ'ম বুলি যি ঢাক ঢোল বজালে তাৰ পাছত এই গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হ'ল আৰু এই প্ৰক্ৰিয়াটোক লৈ সমালোচনা কৰিছিল বহুবলকী বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে তেখেতে কৈছিল ভূপেন বৰা কুফা তেওঁ হাৰিয়ে থাকে নিৰ্বাচন এনেকৈ এতিয়া সমাগত নিৰ্বাচনক লৈ তৎপৰতা বৃদ্ধি পাইছে শাসক বিৰোধীৰ মাজত বাহিৰে ইটো সিটোক মুখ চুপতি মাৰি থাকিলেও বাহিৰে ইজনে সিজনক বিতৰ্কৰ সূত্ৰপাত কৰি থাকিলেও ঘৰৰ ভিতৰৰ সেই কণ্ডল নুমুৱাব সক্ষম হৈছেনে এইকেইটা দল বিৰোধী দল আৰু শাসকীয় দল তাক লৈ কিন্তু এতিয়া সৰ্বত্ৰ চৰ্চা হৈছে আৰু ইয়াৰ সৈতে বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্জলি বিদায় কৰিছোঁ নমস্কাৰ